Hello viewers, welcome back to my YouTube channel. I am another vlog. I am going to Zubinder birthday. Our Zubinder birthday. Tomorrow, Dhamaka program. It is a very Zuhar JDC field. It is a Talagoyasu. I am going to show you the video. আৰু মই এতিয়া আহি পাই গলি আমাৰ এই ষ্টেডিয়ামৰ ওচৰত আপোনাক দেখুৱাইছো চক আৰু এসক ভিতৰত মানুহ চক না তামাম মানে লৰাছলী ভিৰ মানে আৰু জুবিনৰ প্ৰগ্ৰাম বুলি কলে যতে নহওক আমাৰ জুহাতে হওক বা যতে নহওক তাত ভিৰ হ'ব কাৰণ জুবিনা আমাৰ হিয়া আমঠু হাৰ্থক জুবিনগা দাদা আৰু এসক মই ভিতৰলৈ সোমাই গৈ আছো যিমানটো পাৰো আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম চক না কি কম আৰু মানে একদম জুবিনা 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 হেপী বাৰ্থডে Would request Garima Bo to please come forward. Hello,
Basically, I'm a band too. I mean, shows that we enjoy. আমার গুপ্তি বেলেগ ধরনের আমার জমনিটো বেলেগ ধরনের আর আটাইতকে ঠান্ডা লাগে হয়েছে এই শেখরে একদম সৰুৱা নিচিনা মানে একদম আর সব কথা সৰু যাওয়ার নিচিনা কামতো সৰু আর নতুন একটা সংগঠন খুলিছে এসব আজাই আহ্বান জানাইছে আমি সকলে বুঝেছি অকমান এইকেইদিন ঠাণ্ডা হৈছে নতুনকৈ বিয়া পাতিছে তাত ঘৈণীয়েকে মানে তাক ভাত বনোৱা বোলে আজিকালি সুধিছো মানে বিয়াৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা সি কৈছে যে মোক ভাত বনোৱা আছে দাদা তই কিয় এনেকুৱা হলি তই যিটো মানে জীৱনত ভাত বনাই পোৱা নাই য'ত ত'ত খাই আমাৰ ঘৰত থাকে ঘূৰি ফুৰে এতিয়া ঘৰত ভাত বনাই আছে গতিকে সাৱধান শ্বহীদ কমালো তোমাক আৰু কেইজনক আমি সন্মানিত কৰিবই লাগিব জুবিনদা লগতে পাবলু ক'ত আছে আপুনি ইমান ধুনীয়াকৈ ৰংঘৰ আৰু জুবিনদা ইমান মস্ত কাৰ্ডটো তেওঁ বনাইছে লগতে বিশাল বিশালকো মই মঞ্চ লাগিবলৈ অনুৰোধ জনাইছোঁ তেওঁলোকে 5000 ওপৰ জুবিনদাৰ কেছেট আৰু চিডি ডিছপ্লে কৰিছে এবাৰ সঁচাকৈ আমি শলাগ ল'বই লাগিব তেওঁলোকক বহুত জোৰকৈ হাত চাপৰ ল'ব লাগে কাৰণ তেওঁলোকৰ কষ্টৰ বাবেহে আজি আমি ইমান ধুনীয়াকৈ এই প্ৰগ্ৰামটো উপভোগ কৰিব পাৰিছোঁ মোৰ বন্ধু বান্ধৱ চবে মিলি যোৰহাটত আয়োজন কৰিব খুজিছে চ' সি খুব ধুনীয়া চেট বনায় মই বোলো পাতিলো তই বনাব পাৰিবিনে সি কৈছে মোক টাইম লাগে বোলো কিমান টাইম লাগে কৈছে 18 দিন মোৰ ওচৰত 18 দিন নাই মোৰ ওচৰত 12 দিন আছে সি চাইড লাইন বনাই দিলে তাতে হাত চাপৰি আপোনাৰ কাৰণে বিশ্বসীয়া যুবকে লৈ আহিল সুৰীয়া জুন বেলিয়ে এক ন মাত্ৰালৈ এজন 20 বছৰীয়া যুৱকে লৈ আহিল সুৰীয়া জুনবেলিয়ে নতুন পোহৰৰ ৰেঙনি উশাহেৰে সুৰ দিলি শব্দাৱলীৰে আখৰা পাতি ভাল পোৱা যুৱকজনে সৃষ্টি কৰা প্ৰতিটো গীতৰ লহৰে লহৰে অসমীয়াৰ মন প্ৰাণ হৃদয়ে বুৰা দি উঠিলে ন উত্তমেৰে
কণ্ঠৰ অমিয়া মায়া জালেৰে মোহাচ্ছন্ন কৰি অসমৰ প্ৰতিখন ঘৰতেই যুৱকজনৰ হেঁপাহবোৰে এপাহ দুপাহকৈ সুখৰ ফুল ফুলাবলৈ ধৰিলে। তেওঁৰ সৃষ্ট সংগীতৰ ঝংকাৰত প্ৰতিটো প্ৰজন্মই কোমল ৰদালি পোৱাৰ সপোন দেখিবলৈ ধৰিলে। তেওঁ গুণগুণালে প্ৰতিখন অসমীয়া বুকুত ভাল লগা হাঁহিৰ মুকুতা বালি সৰিবলৈ ধৰিলে। এলবামৰ আঠটা গীতেৰেই লাহে লাহে মানুহৰ বুকুৱে বুকুৱে শিপাবলৈ ল'লে এটাই নাম। কোনো কোনোৱে বিচাৰি ফুৰিবলৈ ধৰিলে এই নামটোৰেই আছে নেকি বেলেগ গান। অসমৰ চৌপাশে গুণগুণি উঠিবলৈ লোৱা এই নামটোৱে এইবাৰ সকলোৱে এই অপৰিসীম প্ৰেৰণা পাই সকলোলৈকে আগবঢ়াই দিলে তেওঁৰ দ্বিতীয়টো এলবামৰ আকৌ আছুতি গান। এইবাৰ এই সুৰীয়া যাদুৱে মানুহৰ মনত আৰু বুকুত সানি দিলে এক অনামী মায়া জাল। অসমৰ সংগীতৰ বাঁহজৰীডাল যেন প্ৰতিজন শ্ৰোতাই অতি সাদৰেৰে তুলি দিলে এই নতুন যুগৰ স্ৰষ্টাজনৰ হাতত। চাৰিওফালে কেৱল মৰমৰ আবদাৰৰ এখন বিশাল সাগৰ, আৰু এই সাগৰৰ এই নাৱিকজনেই কৰিব এটা নতুন যুগ। চৌপাশে কেৱল বিয়পি পৰিল এই স্ৰষ্টাজনলৈ প্ৰীতিৰ অমিয়া সুবাস। আনটো এলবাম আৰু আনটো এলবামৰ পাছত আকৌ আনটো এলবাম কেৱল যেন এজন স্ৰষ্টাৰেই শুনিবলৈ লৈ থকা হ'ল সমগ্ৰ অসমখন। 1992 চনৰ পৰা 2000 চনলৈকে এই মায়াময়ী স্ৰষ্টাজনে অসমীয়া সংগীতৰ গতিপথ সলাই এইবাৰ খোজ পেলালে অসমীয়া চলচ্চিত্ৰ জগতৰ সংগীতত। আকৌ একেই সুৰৰ সোণালী বিস্ফোৰণ। স্ৰষ্টাজনৰ জোনাকি সৃষ্টিত সকলোৱে এইবাৰ তেওঁতেই মুগ্ধ হৈ জোনাক দিলে, নিলে আৰু ল'লে ভাল শুনিবলৈ। নতুন যুগৰ সূচনা কৰা এই স্ৰষ্টাজন সময়ৰ সোঁততেই হৈ পৰিল প্ৰতিজন অসমীয়াৰ অনুমান, অসমৰ প্ৰতিটো প্ৰজন্মৰ হাৰ্টথ্ৰব। আমাৰ সলনি হৈ পৰিল সকলোৰেই মূল শিল্পী, সেয়ে হয়তো তেওঁৰ মায়াময়ী নিৰৱিচ্ছিন্ন সৃষ্টিৰ আমিলাপাত মন্ত্ৰমুগ্ধ হৈ উৰি ফুৰিব পৰা হ'ল অসমৰ প্ৰতিটো ৰাতিৰ অসমীয়া জীৱন।
সংগীত সিনেমা সকলোবোৰ সময় কেৱল কাম আৰু কাম নিজৰ কাম আনৰ কাম নতুনক হাতে হাত ধৰি লৈ যোৱাৰ কাম অতীতক কোৱাৰি ভৱিষ্যতক যুগমীয়া কৰাৰ কাম মুঠতে কামৰ বাবে হাৰ নমনা অপ্ৰতিদ্বন্দ্বী যুদ্ধ হৈ কামকেই গুৰুমানি আগুৱাই যোৱাৰ এই স্ৰষ্টাগৰাকী কেতিয়াবা নিজেই নজনাকৈ হৈ পৰে বিতৰ্ক দুখ শিলৰো থাকে কিন্তু পাহাৰ হৈ হাঁহি বিলাব পৰাকৈ সাহস হৈ থকা এই স্ৰষ্টাগৰাকীয়ে সেয়ে চাগে কেতিয়াবা কেতিয়াবা ৰদ হ'ব খোজে ৰদত খোজ কাঢ়িব খোজে একাষে তেওঁক সন্তুষ্ট কৰিব নোৱাৰে যিহেতু তেওঁ অনবৰতে নিজেই বুকুতে লৈ বিচৰণ কৰে এখন বিশাল মহাকাশ অসম আৰু অসমীয়াক প্ৰাণ ভৰি ভাল পোৱাৰে অহৰহ তেওঁ ত্যাগ খোজে নিজন প্ৰতিটো ঋতুৰে সুবাসী ফুল বৈ তেওঁ সেউজীয়াৰ মুকুট হ'ব বিচাৰে সেয়ে হয়তো তেওঁ হাজাৰ হাজাৰ সপোনেৰে জীৱন জিৰিব বিচাৰি চিঞৰি উঠে আৰু কয় মন যায় মন যায় মন যায় ছয়ত্ৰিশটা গান ৰেকৰ্ড কৰিও তেওঁ যোৱা তিনিটা দশকত প্ৰায় ৩৫ হাজাৰতকৈ অধিক গান গাই অসমীয়া সংগীতৰ ভঁৰাল কৰিছে অসীম চাৰে কৰা আৰু চিনেমাখনতো প্ৰথম নামটো চাগে অসীম চাৰে কৰক জুবিনদা ভালকে কৰি দিলে মই বেছি ভাল পাম থেংক ইউ ভেৰি মাছ থেংক ইউ থেংক ইউ থেংক ইউ এভৰিৱান বহুত বহুত ধন্যবাদ
Dia, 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 dia
Come on, Johan, it's your time to say we love you too. Have a zoom cake for Bolivar. Perfect. I make it there. Like always, Ami, Amai. More story, more screenplay, more dialogue. Direction Aziz Bhuya and Nile Mulo are acting good. Go. Sorry, you need to get a corner. You can take the answer. So, we will be in the next cinema as the announcer is performed. Muagadu, Tanaki Kwanai, but it's a musical film. Muagadu goes up. So, how about a sabo? Thank you very much, Nile sir. বাকি ইউডি আগবঢ়াই যাব আগৰ বিষয়ে একো নাই নিল আহি উপস্থিত হলে আমাৰ জোৰদাৰ হাত চাবই নিল আকাশৰ বাবে এতিয়া আপোনালোকৰ বাবে নিলে পাৰফৰ্ম কৰিব একদম সাজু হৈ আছে অন দ্য স্পেচিয়েল অকেশ্যন উইল সে দ্য 50th বাৰ্থডে অফ দ্য সুপারস্টার সো নিল থ্যাংক ইউ সো মাচ আৰু আই লাভ ইউ শুজ ইন দ্য সেকেন্ড বিৰাট ভাল লাগিছে থ্যাংক ইউ সো মাচ কিটো হোৱা পাৰফৰ্ম আপনার গান গাও মেঘা দেখো আপনার দেখো প্রথমে গে নাও দশ আগে ফুটবল খেলি হলেন যদিহে জুবিনদা না থাকিল হলে জুবিনদা শুনি শুনি আপনার দরে মো একে একে অভিজ্ঞতা সেই একেখানি বস্তু ফুটবল পার করে আছে সাইকেল মারি মারি ক্যাসেট লোক নেই গান শুনাব আরম্ভ করি আজি দাদার লগত একেবারে থিয় হয়ে থাকার সুযোগ পোয়া যে আসলে আমার কারণে বহুত সৌভাগ্যের কথা 50 বছর সম্পূর্ণ গেছে মানুষজনে দেখলে নালাগে Oh,
Oh,
Yeah.
Thank you.